Birina, mukolap, pani khuai de, oh Birina, olap, pani khuai de, Birina, mukolap, pani khuai de, oh Birina. কিন্তু Birina, মই যে আৰু বেছি দিন জীয়াই নাথাকিব Birina। মই যে থাকিবি ৰাহুল। হেৰি এনেকৈ আৰু কিমান দিন পুত্ৰৰ হওক কিমান ডাঙৰ মইহে জানো। মই জীৱনত বহুত ভুল কাম কৰিলোঁ মালতী। মোৰ এই পাপ খণ্ডনেই নহ'ব কিজানি মালতী। আপুনি ইয়াক কি কৈছে? আজি 4 বছৰেই হ'ল। ল'ৰাটোৰ মাতটো শুনিবলৈ যে বৰ ইচ্ছা গৈছে অ'। কি জানো আৰু উভতি আহিব। মই দেউতাকজন হৈ কিবা ক'লৈ দে বাৰু। সি এনেকৈ ঘৰ এৰি যাব লাগে জানো? তেনেকৈ নক'বচোন। তাৰ ওপৰত মোৰ বিশ্বাস আছে, নিশ্চয় আহিব। হেৰি এটা কাম কৰকচোন, নহ'লে আমি তাক বিচাৰি যাওঁ ব'লক। কোনো দৰকাৰ নাই খুৰীদেউ। নিজৰা তুমি আহিছা আজি ইমান দিনৰ মূৰত তোমাৰ এই অভাগিনীলৈ কি মনত পৰিলে বাৰু? মনততো
বহুতে কৰে খুৰীদেউ, কিন্তু কি কৰিম, মই ৰাহুল দাৰ মনত বহুত দুখ দিছো খুৰীদেউ। নিজৰা, খুৰীদেউ, মই ৰাহুলক বহুত ভাল পাইছিলো, কিন্তু কি কৰিম, মোৰ ঘৰৰ পৰিৱেশৰ বাবে তাক মোৰ জীৱনৰ মাজত নানান অভিনয় কৰিছিলো। মোৰ মা দেউতাৰ অসুখ হৈ আছিল, আৰু আজি মা দেউতা ঢুকোৱাৰ পিছত মই অনুভৱ কৰিছো জীৱন কিমান যে ৰং থাকে, আৰু একোটা সংঘাতে সকলো হেৰুৱাই পেলায় খুৰীদেউ। নিজৰা, নিজৰা, তুমি বহুত ডাঙৰ ভুল কৰিলা অ'। তুমি যদি আগতে কথাবোৰ ক'লাহেঁতেন তেতিয়াহ'লে আজি এইডোখৰ নহ'লহেঁতেন নিজৰা। মই ভুল কৰিছো, মই বহুত ডাঙৰ ভুল কৰিছো খুৰীদেউ। পাৰে যদি আপোনালোকে মোক ক্ষমা কৰি দিব। নিজৰা, তুমি তেনেকৈ কিয় কৈছা নিজৰা? তুমি তেনেকৈ নক'বাচোন। তোমাৰ কোনো ভুল নাই নিজৰা, সকলো মোৰেই ভুল। মই বহুত ডাঙৰ ভুল কৰিলো নিজৰা, যি ভুলৰ কাৰণে হয়তো মই চিৰজীৱন কান্দিয়ে থাকিব লাগিব কিজানি। হেল্ল', নিজৰা, কি হ'ল তোমাৰ? কি হ'ল নিজৰা? ৰাহুলৰ কি হ'ল? কি হৈছে? হস্পিটালত আছে। হস্পিটালত? নিজৰা, কি কৈছা তুমি এইবোৰ? এই ৰাহুলৰ কিবা হৈছে? ৰাহুলে মেডিকেলত আছে। কি হৈছে ৰাহুলৰ? কিবা এটা কৰকচোন। ৰাহুলৰ কি হৈছে? মালতী, এইবোৰ চব আমাৰ ভুল। আমি যাব লাগিব তেওঁৰ লগত। ব'লা। তই ক'ত গলি নিজৰা? মোৰ যে তোলৈ বৰ মনত পৰে নিজৰা, কিন্তু কিন্তু কি কৰিম ক? মোৰ যে মা দেউতালৈ বহুত মনত পৰে নিজৰা, আৰু তোলৈকে যে বৰ মনত পৰে নিজৰা। তই মোক এৰি থৈ বহুত দূৰত আছ কিজানি ন নিজৰা, কিন্তু মইতো বহুত ভাল পাওঁ নিজৰা। এয়া চাচোন, মই যে এতিয়া বহুত সলনি হৈ গলো নিজৰা। মই বহুত সলনি হৈ গলো নিজৰা। তুমি চাগে মোক এতিয়াও বহুত ভুল বুজি আহি থাকিলা ন নিজৰা। মোক বহুত ভুল বুজি থাকিলা। চালা, এতিয়া যে নিজৰ ওপৰত বহুত খং উঠিছে মোৰ। কি হৈছে জবান ধৰিছিলো নহয়। ৰাহুল, তোৰ কি হৈছে ৰাহুল? মা, তোৰ কি হৈছে ৰাহুল? মা, কি হৈছে তোৰ? মা, আজি যে মোৰ তোমাৰ মৰম পাই বহুত ভাল লাগিছে মা। তোমাক কাষত পাই মোৰ বহুত ভাল লাগিছে মা। মোৰ
ৰাহুল, মই বহুত ভুল কাম কৰিলোঁ। তোক আজি মাতিবলৈ মোৰ কিবা লাজ লাগিছিল। আজিহে মই বুজিলোঁ পুত্ৰৰ ভোকে যে এজন মানুহৰ অন্তৰতো বহুত দুখ কঢ়িয়াই আনিব পাৰে। ৰাহুল, দেউতা, জীৱনৰ ৰংবোৰে যে মোৰ লগত বহুত খেল খেলিছে দেউতা, কিন্তু সেই ৰংবোৰে যে মই কাৰোবাৰ অন্তৰত বহুত দুখ আৰু কাৰোবাৰ অন্তৰত বহুত ৰঙীন হৈ পৰিছে দেউতা, বহুত ৰঙীন হৈ পৰিছে। ক্ষমা কৰি দিয়া ৰাহুল, মই তোমাৰ অন্তৰত বহুত দুখ দিলোঁ, বহুত কন্দুৱালোঁ তোমাক, আৰু কেতিয়াও এনেকুৱা নকৰোঁ। মই তোমাৰ জীৱনত ৰং আনি দিম ৰাহুল। নাই, নালাগে। তুমি মোৰ জীৱনলৈ ৰং আনিব নালাগে। আৰে, মোৰতো জীৱনৰ ৰং কোনোবা দিনাই নাইকিয়া হৈ গৈছে। মা, মই আৰু বেছিদিন জীয়াই নাথাকিম মা। মই যে বহুত ভাগৰি পৰিছো মা। মোক তুমি অকণমান শুবলৈ দিয়া মা। মই যে বহুত ভাগৰি পৰিছো মা। মা, তুমি জানানে মা, মোক যে দেউতাই বহুত মৰম কৰে মা, আৰু নিজৰাই যে মোক বহুত ভাল পাইছিলে মা। সিহঁতক যদি জীৱনৰ ৰংবোৰে লুকা ভাকু খেলে, যদি আশাৰ চাকিটি উমি জ্বলে, তথাপি বন্ধু আগুৱাই যাবা, তথাপি বন্ধু আগুৱাই যাবা, পিছলৈ ঘূৰি নাচাবা। যদি জোনবেলি তৰায়ো মুখ ঢাকে, যদি মুক্ত আকাশৰ ৰদেও নাহে, তথাপি বন্ধু মনোবল ৰাখিবা, তথাপি বন্ধু মনোবল ৰাখিবা, শেষত সকলো পাবা।